হ্যালো ফ্রেন্ড, স্বাগতম জানাইছো অনলাইন হেল্প আসাম ইউটিউব চ্যানেলটলৈ। ফ্রেন্ড, নতুন এটা খবর লৈ আইছো এনআরসি, সো ভিডিওটো সম্পূর্ণকৈ চাব। অনলাইন হেল্প আসাম ইউটিউব চ্যানেলটো যদি আপোনালোকে সাবস্ক্রাইব কৰা নাই তেন্তে এতিয়াই সাবস্ক্রাইব কৰিব, লগত থকা বেল আইকনটো ক্লিক কৰি নটিফিকেশনটো অন কৰিব যাতে আহিবলগীয়া ভিডিও নটিফিকেশন সকলোকে আগত আপুনি পায়। এই ভিডিওটোত আমি আলোচনা কৰিম যে 2010 জেন্ডাৰৰ নাম অহা নাই। যদি আমি ঘৰুৱা ভাষাত কবলৈ যাও যে হিজৰাসকলৰ নাম অহা নাই 2000, সো তাৰে বাবে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে বহুতে। আৰু ইয়াক লৈ অসমৰ প্ৰথম ট্ৰেন্সজেণ্ডাৰ ন্যায়াধীশ সতী বিধান বৰুৱাও বহুত ধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে আৰু ইয়াক লৈ উচ্চতম ন্যায়ালয়ৰ কাষ চাপিব তাকো কৈছে। সো এই ভিডিঅ'টো তাক লৈ আলোচনা কৰিম, ভিডিঅ'টো সম্পূৰ্ণকৈ চাব। আৰু যদি এতিয়ালৈকে এই ভিডিঅ'টো লাইক কৰা নাই তেন্তে প্লিজ লাইক কৰিব আৰু সকলোকে শ্বেয়াৰ কৰি দিব। হেল্ল' ফ্ৰেণ্ডছ, মই শৰীফুল, আপোনালোকে চাই আছে অনলাইন হেল্প আসাম ইউটিউব চেনেল। বলক ভিডিঅ'টো আৰম্ভ কৰোঁ। এতিয়া আপোনালোকে চাব পাৰিছে এইটো হ'ল ইণ্ডিয়া টুডেৰ এটা নিউজ পেপাৰ। চ' ইয়াতে মই হোম পেজত আহিছোঁ, আপোনালোকে চাব পাৰিছে আসাম এনআৰচি সূচী মে 2000 ট্ৰেন্সজেণ্ডাৰ বাহাৰ কিয়ে গয়ে, তো এসি মে দায়ের ইয়াচিকা। তো সুপ্রিম কোর্টত ইয়াচিকা দায়ের করেছে, তারপর ইয়াতে তলত চাওক সুপ্রিম কোর্ট মে ইয়াচিকা ভরি গই হে জিসমে আসামকে রাষ্ট্রীয় রেজিস্টার অর্থাৎ এনআরসি কি সূচি সে বাহার কিয়া যা রহে লগভগ 2000 ট্রেন্সজেন্ডারকে মামলে মে আপনা নির্দেশ দেনে কি মাং কি গই হে। सूची में ट्रांसजेंडर के बहिष्कार के मुद्दे पर ANNAI से बात करते हुए असम के पहले ट्रांसजेंडर न्यायाधीश और याचिकाकर्ता सोती विधान बरुआ ने कहा अधिकांश ट्रांसजेंडर को छोड़ दिया गया था, उनके पास 1971 से पहले से संबंधित दस्तावेज नहीं है, आपत्ति के आवेदन में अन्य शामिल नहीं थे, एक लिंग श्रेणी के रूप में। उसने ये भी आरोप लगाया कि एनआरसी अत्यादेश अभ्यास ट्रांसजेंडर समुदाय के लिए समावेशी नहीं थी। तारपिछत कैसे बरुआ ने कहा एनआरसी ट्रांसजेंडरों के लिए समावेशी नहीं थी और उन्हें पुरुष या महिला को अपने लिंग के रूप में स्वीकार नहीं की के लिए मजबूर किया। हम उम्मीद कर रहे हैं कि सुप्रीम कोर्ट हमारी याचिका पर विचार करे। तो एटो आपनके निश्चय बुझिबो पारिसे, जदि अलप बुझा नाय तेते भिडियो डेस्क्रिप्शनत एटो मय लिंक दि दिसु, ए लिंकटो मय भिडियो डेस्क्रिप्शनत दिसु, तारे पर आपनके भालदर पढ़ी लब पारिबो। आरो मय যিখিনি আপোনালোকক বুজাইছোঁ তাতকৈ আপোনালোকে ভালদৰে পঢ়িহে বুজিব পাৰিব। চ' ফ্ৰেণ্ডছ, ভিডিঅ'টো এইখিনিয়ে আছিলে। এনআৰচিৰ নতুন নতুন ভিডিঅ' পাবলৈ হ'লে ভিডিঅ'টো লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব, সকলোকে এই ভিডিঅ'টো লাইক কৰিব। চ' পুনৰ লগ কৰাৰ আশাৰে আজিলৈ বাই।